অ' চিন্তা কৰিব নালাগে, আজি বেটেদি আমি যুদ্ধ কৰিব অহা নাই। আজি কিন্তু বেটখন কিয় আনিছো জানানা, যে ক্ৰিকেট ৰিলেটেড আজি এটা ভিডিঅ'। এটা কথা আপোনালোকে ভাবেনে মাজে মাজে, যে এই আমাৰ যিটো ক্ৰিকেট চলি থাকে, ৱৰ্ল্ড কাপে এতিয়া চলি আছে, তেতিয়া বাউণ্ডাৰী লাইনৰ বাহিৰত কেইটামান ল'ৰা ছোৱালী বল আনি দিয়াকে থাকে, তেওঁলোকে আৰু কেই লাখ টকা দৰমহা পায় আপোনালোকে জানেনে? যদি নাজানে এই ভিডিঅটো শেষলৈকে চাওক, মই আপোনালোকক বুজাই দিম যে কিমান টকা তেওঁলোকে দৰমহা পায়, আৰু তেওঁলোকে সেই টকাৰে লেম্বৰগিনি কিনিব পাৰে নেকি, বা মাৰুতি চাউটি কিবা কিনিব পাৰে নেকি। চাওক ভিডিঅটো কি কৰো, ষ্টাৰ্ট কৰো। খেল এখন আৰম্ভ হোৱাৰ আগতে ৰাষ্ট্ৰ সংগীত গোৱা হয়, জনগণ মন অধিটো আমাৰ ভাৰতবৰ্ষৰ পৰা গোৱা হয়। তেনেহলে সেই টাইমত প্ৰত্যেকজন খেলুৱৈৰ আগত এজন সৰু ল'ৰা বা ছোৱালী থাকে, হয়নে? আৰু সেই ল'ৰা ছোৱালীবিলাক কেনেকৈ ছিলেক্ট কৰা হয় আপোনালোকে জানেনে? সেইটো কৈ দিওঁ, যিখন ফিল্ড আছে সেই ল'ৰা ছোৱালীসকল আৰু যিসকল ল'ৰা ছোৱালী খেলখন চলি থকাৰ আমাৰ বল আনি দিয়াকে থাকে বাউণ্ডাৰীৰ বাহিৰত, তেওঁলোকক ক'ৰ পৰা ছিলেক্ট কৰা হয় সেইটো কৈ দিওঁ। সেইকেইটা ল'ৰা ছোৱালীক যিখন ফিল্ড আছে সেই ফিল্ডখনৰ আণ্ডাৰত কিছুমান একাডেমি থাকে বা কিছুমান ক্লাব থাকে, সেই ক্লাবৰ ল'ৰা ছোৱালীসকলক তাতে নিমন্ত্ৰণ দিয়া হয় আৰু তেওঁলোকক কনফাৰ্ম কৰা হয় যে তুমি আহিবানে নাই, ফিক্সটো লৈ লয়। আৰু এই ফিক্স কৰি লোৱা ল'ৰা ছোৱালীবিলাককে তাতে চান্স দিয়া হয় এই কামবোৰ কৰিবৰ কাৰণে। আৰু আপোনালোকক জনাওঁ, আপোনালোকে হয়তো বহুতে ভাবে যে তেওঁলোকক দৰমহা কিমান দিয়া, বা এখন মেটছত এওঁলোকে এনেকুৱা কাম কৰাৰ কাৰণে কেই টকা পায়। তেওঁলোকক সঁচা কথা কওঁ বিশ্বাস নহ'ব পাৰে, তেওঁলোকে এক টকাও নাপায়। তেওঁলোকে ইমান কষ্ট বিনা একো বিনা বেতনে কৰে। এতিয়া কথাটো হৈছে, তেওঁলোকে এইখিনি কাম কৰাৰ কাৰণে কিবা হ'লেতো দিব, তেনেহ'লে কি দিয়ে চাওক। তেওঁলোকে কোনো ধৰণৰ খেলখন চোৱাৰ কাৰণে টিকটৰ পইচা দিব নালাগে, আৰু দুই নম্বৰ তেওঁলোকক সেই কামখিনি কৰাৰ কাৰণে মানে যিমানখিনি দিনটোত খাদ্যৰ প্ৰয়োজন, জুচে হওক বা ফল মূলে হওক বা খাদ্যই হওক বা বাৰ্গাৰে হওক বা যি খায় আৰু তেওঁলোকে চিকেন টিকেনো খাব পাৰে দিব পাৰে, যিয়ে নহওক আৰু তেওঁলোকক যিমানখিনি খাদ্যৰ প্ৰয়োজন সকলোবিলাক তেওঁলোকে যোগান ধৰে। কিন্তু আপোনালোকে ভাবি চাওক, যদি কাৰোবাক কনফাৰ্ম কৰিছে ধৰক দহটা, দহটাই পাঁচটাই বৰষুণৰ কাৰণে আহিব নোৱাৰিলে, তেতিয়া কি হ'ব? তেতিয়া এই খেলখনতে জড়িত কিছুমান ব্যক্তি থাকে, গ্ৰাউণ্ড ষ্টাফ থাকে, এই ষ্টাফক তাতে সেইকেইটা ল'ৰা ছোৱালীৰ কাৰণে যদি আহিব নোৱাৰে কনফাৰ্ম কৰা ল'ৰা ছোৱালীবিলাকক, তেনেহ'লে তাতে কি কৰা হয়, তাতে নিয়োজিত কৰা হয় গ্ৰাউণ্ড ষ্টাফক, আৰু তেতিয়া কিন্তু তেওঁলোকক দৰমহা দিয়ে। তেতিয়া সেই গ্ৰাউণ্ড ষ্টাফক যেতিয়া দৰমহা দিয়ে, তেতিয়া প্ৰায় যদি ডাঙৰ ডাঙৰ মানুহ যদি আপুনি ভাবে যে বই বল দিয়াকে কিবা ড্ৰেছ চেছ পিন্ধি বলটো আনি দিয়াকে আছে, তেনেহ'লে ভাবিব ডাঙৰ মানুহ যদি যে তেওঁলোকক প্ৰায় 3,000-5,000 টকা পৰ্যন্ত এখন মেটছত দিয়া হয়, মানে পাৰ আৱাৰ হিচাপত দিয়া হয়। সেই হিচাপত টোটেল যদি আমি হিচাপ কৰোঁ, তেনেহ'লে প্ৰায় 3,000-5,000 টকা পৰ্যন্ত তেওঁলোকে দৰমহা পায়। আপোনালোকে হয়তো বুজি পালে যে ক্ৰিকেট এখন মেটছত যি সৰু সৰু ল'ৰা ছোৱালীকেইটা থাকে, সেই ল'ৰা ছোৱালীকেইটা কেই টকা দৰমহা পায়, হয়তো ভালদৰে বুজি পালে। এতিয়া এটা কথা কওঁ আপোনাৰ কাৰণে, আৰু কোবাই দিওঁ নেকি, নিৰ্বিধক কোবাই এনে ফাল্টু কৰি আছো, কিন্তু আজি কি, আজি হৈছে ছেমি ফাইনেল 2019 নিউজিলেণ্ড ভাৰ্চেছ ইণ্ডিয়া। চ' আজি কোন জিকিব, ইণ্ডিয়া জিকিব, ইণ্ডিয়া মেইন, ধোনী মেইন, কোহলি মেইন, যোনকেইটা খেলি আছে গোটেইকেইটা মেইন। চ' যিয়ে নহওক গোটেইকেইটা ভাল খেলক, আমি ছেমি ফাইনেল নহয় ফাইনেল চাইনেল গোটেই জিকিম। বেষ্ট অফ লাক ইণ্ডিয়া, আৰু সকলোৱে কমেণ্ট কৰিব বেষ্ট অফ লাক ইণ্ডিয়া। চ' আজিৰ ভিডিঅ'টো ইমানখিনি, যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব। চ' প্লিজ এটা লাইক কৰি দিব দিয়ক, টাটা বাই বাই।